তাক এতিয়া এটা ভাল খবৰ বিয়াৰ দিন বিয়া যেতিয়া হয় চেলিব্ৰেশ্যন হয় এতিয়া নিগেটিভ কথা পাতিব নালাগে আৰু উইচ এছ অল দ্য বেষ্ট ফৰ অনাৰেবল চিফ মিনিষ্টাৰ হি ইজ অলছ' আৱাৰ উলিচাৰ তেওঁ আমাক অলপ এডভাইচ দিয়ক আমি ইউনিভাৰ্চিটিটো নাম্বাৰ ওৱান ইণ্ডিয়াৰ মাজতে নাম্বাৰ ওৱান ইউনিভাৰ্চিটি বনাম আৰু তেওঁ বহুত টেলেণ্টেড মানুহ ডাইনামিক মানুহ তেওঁ আমাক ছাজেচন দিয়ক আমি যদি তেওঁ ভালকৈ কাম ভালকৈ আমাক এইটো এইটো আপোনালোকে বিচাৰ কৰক আপোনালোকৰ চবৰ ন'লেজ আছে আপোনালোকে যাওক এইটো কি বনিছে কি নাই মোৰ ফাৰ্ষ্ট টাইম তেওঁ কোৱাৰ পাছতো আমাৰ ন'টিছত আহিছে বাট এনিৱে আমি কোনো বস্তু ৰিজেকশ্যন কৰা নাই আপোনালোকেও ছাজেচন দিয়ক আপোনালোকে ইমান ধুনীয়া ঘূৰি ফুৰি আছে আপোনালোকৰটো আইডিয়া আছে নহয় সেইকাৰণে আপোনালোকে ছাজেশ্যন দিয়ক আৰু যিটো এইটো যিবিলাক দেখিছে সব নেচাৰেল গ্ৰেডিয়েণ্ট আমি কোনো বস্তু বনোৱা নাই থেংক ইউ ভেৰি মাছ আৰু নে যদি আৰু কিবা নিশ্চয় নিশ্চয় যদি কিবা ভুল হৈছে আমিতো কৰি থাকিম আমিতো কোনো ৰিজেকশ্যন কাকো ৰিজেকশ্যন কৰা নাই আৰু বিল্ডিং এটা মেডিকেল কলেজত বনোৱা হৈছে আপোনালোকে চাই চাওক যেতিয়া আহিছে এটা পাহাৰৰ ওপৰত যেতিয়া বনিব অলপমান কাটা যাব আৰু আপোনালোকক যেতিয়া কষ্ট কৰি আহিছে আমাৰ ইউনিভাৰ্চিটি বাউণ্ডেৰীটো বাল্কে বুজি লওক আমাৰ বাউণ্ডাৰীৰ ওচৰ পাজত বহুত আৰ্ট কাটিং হৈছে এইটো আমি অ'নাৰ নহয় যিবিলাকে কাটিছে বিভিন্ন ডেভেলপমেণ্টৰ কাৰণে প্ৰজেক্টৰ কাৰণে তেওঁলোক ৰেছপনচিবল থেংক ইউ ভেৰি মাছ অল মিডিয়া ফ্ৰেণ্ডছ আপোনালোক ইয়াতে অহাৰ কাৰণে ইমান বেছি সংখ্যক আজি আহিছে নিশ্চয় আপোনালোক ষ্টাৰ্টিঙৰ পৰা আমাৰ যিটো ছাকচেছ ষ্ট'ৰী ইউনিভাৰ্চিটি অফ চাইন্স এণ্ড টেকন'লজি মেঘালয় চব আপোনালোক বাগেদাৰী হয় এন আই এৰ এফ ৰেংকিং বহুত কেইবছৰৰ পৰা ষ্টাৰ্ট হৈ আছে আমি লাষ্ট থ্ৰী ইয়াৰ্চৰ পৰা আমি এমং টপ টু হাণ্ড্ৰেড ইউনিভাৰ্চিটিৰ মাজত আমাৰ নামটো সদায় আহে এইবাৰো ছেইম ৱে আমাৰ আহিছে আমি টু থাউ টু হাণ্ড্ৰেডৰ ভিতৰত আমি ৰেংক পাইছোঁ এটা ইউনিভাৰ্চিটি ৰেংকিং পোৱাৰ কাৰণে বিভিন্ন ধৰণৰ পেৰামিটাৰ লাগে বিভিন্ন ধৰণৰ পেৰামিটাৰ লাগে সেই পেৰামিটাৰখিনি আমি ফুলফিল কৰিছোঁ আৰু এই পেৰামিটাৰৰ মাজত এটা ইম্পৰ্টেণ্ট পেৰামিটাৰ হ'ল গ্ৰীণ কেম্পাছ গ্ৰীণ কেম্পাছ ইনিচিয়েটিভৰ মাজত গছ পুলি এইবিলাক আছেই হে লতা পতা এইবিলাক চব আছেই তাৰ ওপৰতে আমাৰ হোষ্টেলৰ যিখিনি বিভিন্ন ধৰণৰ ডাৰ্টি ৱাটাৰ সেইখিনি ক্লিন কৰি আমি ড্ৰেইনত পেলাব লাগে বিভিন্ন ধৰণৰ লেবটাৰীৰ পানীখিনি ক্লিন কৰি আমি ড্ৰেইনত পেলাব লাগে চেমিলাৰলি কেম্পাছত যিখিনি নেচাৰেল ৱাটাৰ আছে বৰষুণ হ'লে সেই পানীখিনি আমি ৱাটাৰ হাৰ্ভেষ্টিং কৰি পেলাই আপোনাৰ ভিতৰত যাব আমাৰ তিনিটা চাৰিটা ডাঙৰ ডাঙৰ পুখুৰী আছে য'ত আমি পট ৱাটাৰবিলাক আমি ৰিজাৰ্ভ কৰি ৰাখিছোঁ আৰু যেতিয়া আমাৰ টাইম লাগে সেই ৱাটাৰখিনি আমি ইউটিলাইজ কৰোঁ ছ' গ্ৰীণ প্ৰেক্টিচৰ মাজত ছ'লাৰ এনাৰ্জি আছে গ্ৰীণ প্ৰেক্টিচৰ মাজত আপোনাৰ বিল্ডিং যিটো বনাব সেইটো আপোনাৰ সেনেকা এনাৰ্জি এফিচিয়েণ্ট আৰু এইবিলাক এনেকুৱা টাইপৰ বস্তুবিলাক দি আমি পেৰামিটাৰ ফ'ল' কৰি পেলাই ভাল কনচেনট্ৰেটৰ থ্ৰুৱ আমি বনাইছোঁ চ' অল দিছ থিংছ বিচাইডছ উই হেভ ম'ৰ দেন থাউজেণ্ড ষ্টুডেণ্টছ যিবিলাকে ইয়াতে আমাৰ ইয়াতে ফ্ৰী নতুবা কনচেচনেল বা স্কলাৰশ্বিপত আমাৰ ইয়াতে ষ্টুডেণ্ট পঢ়া কৰি আছে চিমিলাৰলি এজ এ ইউনিভাৰ্ছিটি আমি ক্লাছৰুমৰ লগত খালী ব্যস্ততা নহয় কেম্পাছৰ ভিতৰত আমি কনফাইন নহয় আমি বিছটা ভিলেজ আমি এডপ্ট কৰিছোঁ য'ত আমি সৰু সুৰাকৈ কাম কৰি আছোঁ বৰ ডাঙৰ কাম কৰিব পৰা নাই বাট এই বিছটা ভিলেজত আমি মডেল ভিলেজ বনোৱাৰ কাৰণে আমাৰ নেক্সট ফাইভ ইয়াৰ্চত আমাৰ টাৰ্গেট হৈ আছে আমাৰ ষ্টুডেণ্টৰ ইয়াতে যিবিলাক ষ্টুডেণ্টে ইয়াতে বিভিন্ন ধৰণৰ চেণ্ট্ৰেল গভমেণ্টৰ কম্পিটিশ্যন কোৱালিফাই কৰে তেওঁলোকক আমাৰ এটা পে' বেক পলিচি আছে এনি কম্পিটিটিভ এক্সামিনেশ্যন ডি ইফে কোৱালিফাই উই ৰিটাৰ্ণ দি এণ্টায়াৰ মানি চ' অল দিছ পেৰামিটাৰ্ছ টকাৰ পাছত আমাক ইউনিভাৰ্চিটিয়ে ইমান এটা দহ বছৰ প্ৰেক্টিকেলি দহ বছৰ আমি কমপ্লিট কৰিছোঁ আমি এন আই এফৰ ৰেংকিঙত আহিছোঁ ডাঙৰ ডাঙৰ ইউনিভাৰ্চিটি চেণ্ট্ৰেল ইউনিভাৰ্চিটি ষ্টেট ইউনিভাৰ্চিটি এই ৰেংকিঙত সোমাব পৰা নাই আৰু নৰ্থ ইষ্টত প্ৰাইভেট ইউনিভাৰ্চিটি আপোনালোকে চবেই জানে ডাঙৰ ডাঙৰ ইউনিভাৰ্চিটি আছে ডাঙৰ ডাঙৰ কনষ্ট্ৰাকশ্যন আছে ডাঙৰ ডাঙৰ কেম্পাছ আছে কিন্তু এই ৰেংকিঙত সোমাব পৰা নাই সেইকাৰণে উই ফিল প্ৰাউড আৰু আমাৰ ষ্টুডেণ্টে আমাৰ টিচাৰ্ছ ফেকেল্টি চবে আৰু এগ্ৰেচিভলি ভালকৈ কাম কৰি আছে আমাৰ টাৰ্গেট নেক্সট ইয়াৰ যিটো ৰেংকিং আহিব আমি হাণ্ড্ৰেডৰ ভিতৰত যিকোনো উপায় সোমাব লাগে বা টু থাউজেণ্ড থাৰ্টি আমাৰ ইউনিভাৰ্চিটি এটা ৱৰ্ল্ড ক্লাছ ইনষ্টিটিউচন হ'ব লাগে এই এনেকুৱা জাৰ্ণিত এটা টাফ জাৰ্ণি চেলেঞ্জিং জাৰ্ণি য'ত ষ্টুডেণ্ট টিচাৰ্ছ এণ্টায়াৰ কমিউনিটিক চেটিছফাই কৰিব লাগে তাৰ মাজেদি যদি কোনো আমাৰ সৰু সুৰা কিবা বিভিন্ন ধৰণৰ ভুল হৈ থাকে আমি এইটো স সদায় আমি কাৰেক্ট কৰি গৈ আছোঁ ছ' আপোনালোক আহাৰ কাৰণে আজি ধন্যবাদ আৰু এইটো এটা চেলিব্ৰেচন আঁতি এতিয়া আমাৰ চেলিব্ৰেশ্যন হ'ব আমাৰ ষ্টুডেণ্ট টিচাৰ্চ আহিছে চব ষ্টুডেণ্ট আমি মাতিব পৰা নাই আমাৰ হলৰ কেপাচিটি ইমান নাই বাট আপোনালোকক ৰিকুৱেষ্ট কৰিম যে আপোনালোক ভিতৰত আহক আমাৰ ষ্টুডেণ্ট টিচাৰ্ছৰ পৰাও আপোনালোকে বাইডছ লওক আমি এটা বণ্ডেড কেম্পাছ আমি দুটা বস্তুৰ পৰা বহুত আঁতৰত থাকোঁ এটা হ'ল ৰিলিজিয়ন এটা হ'ল পলিটিক্স এই দুটা বস্তুৰ পৰা আমি বহুত দূৰত থাকোঁ যাৰ কাৰণে আমাৰ ইউনিভাৰ্চিটি আকাশত গৈ আছে আৰু সেই ইউনিভাৰ্চিটিটো অল ইণ্ডিয়াৰ ইৰেচপেক্টিভ অফ এনি ইনষ্টিটিউচন ইৰেচপেক্টিভ অফ এনি কাইণ্ড অফ পিপুল দে লাভ দিছ কেম্পাছ এণ্ড ডেটছ ৱাই এতিয়ালৈকে এটা সৰু ইউনিভাৰ্চিটিত ম'ৰ দেন ছেভেন হাণ্ড্ৰেড ভাইচ চান্সেলাৰ অলৰেডি ভিজিট কৰিছে নৰ্থ ইষ্টৰ প্ৰায়ে গভৰ্ণাৰ ইয়াতে আহিছে প্ৰায়ে চিফ মিনিষ্টাৰ ইয়াতে ভিজিট কৰিছে দুজন ফাৰ্মাৰ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ডক্টৰ এ পি জে আব্দুল কালাম ৰামনাথ কোবিন্দ চাব ইয়াতে আহিছে আৰু চবেই এই ইউনিভাৰ্চিটিত যেতিয়া আহে আমাৰ এই ইউনিভাৰ্চিটিত ফেন হৈ যায় তো এই কাৰণে আপোনালোকেও আশীৰ্বাদ দিব আৰু যদি আপোনালোকৰ আজি ইমান মিডিয়া ফ্ৰেণ্ডছ আহিছে আপোনালোকে দেখে যে কোনো ল'ৰা ছোৱালীয়ে আপোনালোকৰ গাঁৱত আপোনালোকৰ বাৰু ইট ইজ এ প্ৰাইভেট ইউনিভাৰ্চিটি বাট আমাৰ প্ৰাইভেট ইউনিভাৰ্চিটিৰ যিটো কনচেপ্ট সেইটো আমি নাইকিয়া কৰি দিছোঁ ইট ইজ এ পিপুলচ ইউনিভাৰ্চিটি কোনো দুখীয়া ল'ৰা ছোৱালীয়ে আপোনালোকৰ ন'টিছত যদি ক'তো তাকে আপোনালোকে নিশ্চয় ৰিকমেণ্ডেশ্যন কৰিব আমাৰ ইয়াতে ফ্ৰী এডুকেশ্যন দিম আমাৰ বহুত মানুহে ভাবে যে প্ৰাইভেট ইউনিভাৰ্চিটি এটা হৈছে এইটো খালী পইচা আৰ্নিঙৰ কাৰণে হৈছে আমি আজি যে টু হাণ্ড্ৰেড ইউনিভাৰ্চিটি য'ত বিভিন্ন গভমেণ্ট ইউনিভাৰ্চিটি স্থান পোৱা নাই সেইটো জেগাত আমি আহিব পাৰিছোঁ বিক' উই বিলিভ অন কোৱালিটি উই বিলিভ অন ডাইভাৰ্চিটি উই বিলিভ অন ইনক্লুচিভিটি